নিজৰ স্থিতিত অতল ভূপেন বৰা কোনো কাৰণতে এৰিফেৰে নকৰে মিত্ৰতা লোকসভাটো বাদেই পঞ্চায়তৰ এটা ৱাৰ্ডতো এৰিফেৰে মিত্ৰতা নকৰে কংগ্ৰেছে 2024ৰ লোকসভা নিৰ্বাচনত 14টা সমষ্টিৰ ভিতৰত 7টা সমষ্টিত নিজাববীয়া প্ৰাৰ্থী প্ৰক্ষেপৰ মন মেলিছে এৰিফে কংগ্ৰেছৰ দখলত থকা বৰপেটা নগাঁও কলিয়াবৰকে ধৰি 7 লোকসভা সমষ্টিত চকু আজমল বাহিনীৰ বিধায়ক রফিকুল ইসলামে দলৰ লক্ষ্য উদ্দেশ্যৰ কথা ব্যক্ত কৰি ইউডিএফ অবিহনে কংগ্ৰেছ জয় হ'ব নোৱাৰে বুলি কৰিছিল উল্লেখ যোৱাবাৰ যদি ইউডিএফৰ কেণ্ডিডেট নগাঁৱত থাকিলেহেঁতেন পদ্যুত বৰদলৈ জিকিব নোৱাৰিলেহেঁতেন তো আমার ভোট লই তেখেতকলে জিকিছে এবার আমাকে এরি দিওক না কংগ্রেসে ক্যান্ডিডেট দিয়া বাদ দিওক মই সভাপতি হই থাকা লাগে ইউডিএফৰ লগত পঞ্চায়তৰ এটা ওয়ার্ডটো বুজাবুজি নকৰো আৰু মোৰ দলে যদি কেতিয়াবা সিদ্ধান্ত বদলাব বিচাৰে তাৰ আগতে দলৰ সভাপতি বদলাব লাগিব আনকি কংগ্ৰেছক কলিয়াবৰ সমষ্টি ইউডিএফক এৰি দিবলৈও জনাইছিল দাবী অসমত 14খন আসন আছে 14খনৰ ভিতৰত 7খনত ইলেকচন যদি আমি নেখেলো কেনেকে আমি জিতিম যোৱাবাৰ যদি ইউডিএফৰ ক্যান্ডিডেট নগাঁৱত থাকিলেহেঁতেন পদ্যুত বৰদলৈ জিকিব নোৱাৰিলেহেঁতেন তো আমার ভোট লই তেখেতকলে জিকিছে এবার আমাকে এরি দিওক না কংগ্রেসে ক্যান্ডিডেট দিয়া বাদ দিওক কলিয়াবরত যদি কংগ্রেসে ক্যান্ডিডেট নিদিয়ে বারে বারে দিয়ে যাওয়া বছর আমি দিছি এবার ইউডিএফক এরি দিওক না তেখেতকলে হ্যাঁ যদি বিজেপি লো ইমান ভয় তেতাহলে কংগ্রেসে ক্যান্ডিডেট নিদিয়ক আমি ইউডিএফে দিলে কংগ্রেসে আমাক সমর্থন দি দিলে বিজেপি জিকিব নোৱাৰে ইউডিএফে আমি জিকি এডিফৰ এই মন্তব্যৰ পাছত এইবাৰ হুচ্চাৰ হৈছে এপিচিচিৰ সভাপতি ভূপেন বৰা ভূপেন বৰা সভাপতি হৈ থকালৈকে কংগ্রেস এডিফৰ নহয় মিত্ৰতা মই সভাপতি হৈ থকা লাগে ইউডিএফৰ লগত পঞ্চায়তৰ এটা ৱাৰ্ডটো বুজাবুজি নকৰো আৰু মোৰ দলে যদি কেতিয়াবা এই সিদ্ধান্ত বদলাব বিচাৰে তাৰ আগতে দলৰ সভাপতি বদলাব লাগিব লোকসভাটো দূৰৰ কথা পঞ্চায়ত নিৰ্বাচনৰ এটা ৱাৰ্ডত বুজাবুজি নকৰো কোনো কাৰণতে ইউডিএফক আৰু বিশ্বাস নকৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লোকসভা নিৰ্বাচনত মিত্ৰতাটো দূৰৰ কথা পঞ্চায়তৰ এটা ৱাৰ্ডতো ইউডিএফৰে মিত্ৰতা নকৰাৰ স্থিতিত অটল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা তেনেস্থলত লোকসভা নির্বাচনত 7 সমষ্টিত প্রার্থী দিব বলে এডিএফে করা ঘোষণায় যে বিরোধী শিবিরত আউল লগাব সেয়া হলে নিশ্চিত ব্যুরো রিপোর্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।